নমস্কাৰ ছাৰ বাইদেউ অকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে ভালকেইটা শেহতীয়া খবৰ য'ত আপোনালোকৰ জানুৱাৰী মাহৰ পেঞ্চন এৰিয়াৰ মুৰ্গীয়া বনা চাথ় মাহ দিয়ে এৰিয়াৰ ফিনাঞ্চ ফেক্টৰকে লৈ ভালেকেইটা খবৰ প্ৰকাশ কৰিছে সেয়েহে ভিডিঅ'টো সম্পূৰ্ণ চাব আনহাতে যিসকল ছাৰ বাইদেউ পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকৰ প্ৰতি এটা অনুৰোধ আপোনালোকে যদিহে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰ তেনেহ'লে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ তীৰ্থ কৰে পাবলৈ আপোনালোকে নিশ্চয় আমাৰ চেনেলটো লাইক এটা দি ছাবস্ক্ৰাইব কৰি ল'ব স্বদ্যসকল আপোনালোকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি প্ৰথম খবৰটো ক'বলৈ ওলাইছোঁ যে ভাৰত পেঞ্চনভোগী সমাজে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক উদ্দেশ্যি চিঠি লিখিছে আৰু য'ত পেঞ্চনাৰসকলৰ বহুতো দাবী উপস্থাপন কৰি বহুতো সমস্যাৰ বিষয়ে জনাইছে আপোনালোকে জানেই যে এক ফেব্ৰুৱাৰীৰ পৰা বাজেট সত্ৰ আৰম্ভ হ'ব আৰু এই বাজেটখনে হ'ব কেন্দ্ৰীয় চৰকাৰৰ অন্তিমখন বাজেট আৰু সেয়েহে কেন্দ্ৰীয় চৰকাৰ আৰু বিত্তমন্ত্ৰী ডাঙৰীয়ানীক অনুৰোধ কৰি জনাইছে যে পেঞ্চনাৰসকলক যাতে টেক্স ফ্ৰী কৰি দিয়া হয় কিয়নো পেঞ্চনভোগীসকলে এনেই তেওঁলোকে কম পৰিমাণে পেঞ্চন লাভ কৰে আৰু যিখিনি টকাৰে তেওঁলোকে জীৱন নিৰ্বাহ কৰাত ভালেখিনি অসুবিধা হয় আৰু যদিহে তেওঁলোকে পেঞ্চন কমকৈ লাভ কৰে আৰু যদি তেওঁলোকে এইখিনিতে ইনকাম টেক্স দিব লাগে যাৰ ফলত তেওঁলোকৰ পেঞ্চন একেবাৰে কম হৈ যায় আৰু সেয়েহে যাতে পেঞ্চনভোগীসকলক যাতে টেক্সৰ পৰা ফ্ৰী দিয়া হয় আনহাতে তেওঁলোকৰ পেঞ্চন যাতে সাত বছৰ পিছত তেওঁলোকৰ ফেমিলি পেঞ্চন কম হয় সেই ফেমিলি পেঞ্চন যাতে কম নকৰে অন্যথা আপোনাৰ ফেমিলি পেঞ্চনৰ পৰিয়ালৰ সদস্যকেইগৰাকীৰ আপোনাৰ তেওঁলোকৰ জীৱন অতিবাহিত কৰাত খুবেই কষ্ট হয় সেয়েহে ভাৰত পেঞ্চনভোগী সমাজে আপোনাৰ ফেমিলি পেঞ্চন যাতে কম নহয় কম নকৰে তাৰ বাবে আপোনাৰ বিত্তমন্ত্ৰী ডাঙৰীয়াৰনেই আপোনাৰ পত্ৰ লিখি সেয়া জনাইছে এতিয়া আমি দুই নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ সেয়া হ'ল যে বহুতো পেঞ্চনাৰৰ পেঞ্চন ৰিভিজন হোৱাৰ পিছতো নাইবা ভুলবশতৰ কাৰণত আপোনাৰ পেঞ্চন ফিক্সেশ্যনৰ বাবে নাইবা আন কিবা কাৰণত পেঞ্চনাৰসকলে পেঞ্চন কমকৈ লাভ কৰে আৰু যদিহে আপোনাৰ এনেকুৱা এটা ভাৱ হৈছে তেনেহ'লে আপোনালোকে পেঞ্চন কমকৈ লাভ কৰি আছে আৰু নাইবা আপোনালোকে এৰিয়াৰ কমকৈ লাভ কৰি আছে তেনেহ'লে আপোনালোকে চি পিয়ন গ্ৰাউণ্ডত যায় তাৰমানে চি পিয়ন গ্ৰাউণ্ড প'ৰ্টেলত গৈ নিজৰ সমস্যাৰ বিষয়ে আপোনালোকে পঞ্জীয়ন কৰিব পাৰে আৰু য'ত আপোনালোকৰ নিজৰ সমস্যাৰ বিষয়ে তাত কমপ্লেইন হিচাপে জনাব পাৰে আৰু যাৰ ফলত আপোনালোকৰ সকলো সমস্যাৰ সমাধান কৰা হ'ব আৰু আপোনাৰ পেঞ্চন পুনৰাই ৰিভিজন কৰা হ'ব ডিপাৰ্টমেণ্ট অফ পেঞ্চন আৰু পেঞ্চন ৱেলফেয়াৰৰ ফালৰ পৰা এটা উদাহৰণৰ মাধ্যমত জনাইছে যে শ্ৰীমংগলাল এজন পেঞ্চনভোগী আছিল আৰু তেখেতে অৱসৰ গ্ৰহণ কৰাৰ ফলত তেখেতে কমকৈ পেঞ্চন লাভ কৰিছিল আৰু সপ্তম দৰমহা আয়োগমতে পেঞ্চন যেতিয়া ৰিভিজন কৰা হৈছিল তেতিয়া তেওঁৰ পেঞ্চন একেবাৰে কম আছিল আৰু তেওঁ এৰিয়াৰো কম পৰিমাণে লাভ কৰিছিল যাৰ ফলত তেখেতে চি পি এন গ্ৰাউণ্ড প'ৰ্টেলত গৈ কমপ্লেইন দিয়াত তেখেতৰ পেঞ্চন পুনৰ পুনৰীক্ষণ কৰা হৈছিল তাৰমানে ৰিভাইজ কৰা হৈছিল আৰু যাৰ ফলত তেখেতে পুনৰাই সাত লাখ টকা এলিয়ে হিচাপে পাবলৈ সক্ষম হৈছিল যদিও আপোনালোকৰ যদি এনেকুৱা ভাৱ হয় যে আপোনালোকে পেঞ্চন কমকৈ পাই আছে সপ্তম দৰমহা আয়োগৰ যি ৰিভিজনৰ ফলত আপোনালোকে আৰু অলপ পেঞ্চন পাব লাগিছিল তেনেহ'লে আপোনালোকে চিপিয়ান গাৰ্ড প'ৰ্টেলত গৈ আপোনালোকে কমপ্লেইন দিব পাৰে যাৰ ফলত আপোনাৰ পেঞ্চন পুনৰ ৰিফেচ কৰা হ'ব আৰু যাৰ ফলত যদিহে আপোনাৰ আচলতে পেঞ্চন বাঢ়িব লাগিছিল তেনেহ'লে আপোনাক পেঞ্চন ভৰাই দি আপোনাক এৰিয়াৰখিনিও দি দিয়া হ'ব এতিয়া আমি আন এটা ভাল খবৰ দিবলৈ ওলাইছোঁ সেয়া হ'ল যে পেঞ্চনভোগীসকলে দাবী জনাই আহিছে যে যেতিয়া পঁয়ষষ্ঠি বছৰ অতিক্ৰম কৰিব পেঞ্চনদাৰজনৰ বয়স তেতিয়া আপোনাৰ বেছিক পেঞ্চনত পাঁচ শতাংশ বৃদ্ধি কৰিব লাগে আনহাতে সত্তৰ বছৰ বয়সত দহ শতাংশ পেঞ্চন বৃদ্ধি কৰিব লাগে আনহাতে পঁচাত্তৰ বয়সত পোন্ধৰ শতাংশ পেঞ্চন বৃদ্ধি কৰিব লাগে কিন্তু দেখা যায় যে এই দাবী কেন্দ্ৰীয় চৰকাৰে শুনি আছে এনে ৰাজ্য চৰকাৰে শুনি আছে তাৰমানে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে তেওঁলোকক দাবী জনাৰ ফলতো কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে এতিয়াও শুনা নাই আৰু এই ক্ষেত্ৰত চৰকাৰেও কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু সেয়েহে আপোনাৰ এইখিনি বয়সতেহে পেঞ্চনাৰ এজনৰ খুবেই টকাৰ প্ৰয়োজন হয় সেয়েহে পঁয়ষষ্ঠি বছৰ বয়সত পাঁচ শতাংশ পেঞ্চন দিব লাগে সত্তৰ বছৰ বয়সত দহ শতাংশ আনা সেই পঁয়সত্তৰ বছৰ বয়সত পোন্ধৰ শতাংশ পেঞ্চন বঢ়াব লাগে আৰু এইখিনি সময়তে টকাৰ খুব প্ৰয়োজন হয় আশী বছৰৰ পিছত যদিহে বিশ শতাংশ এডিচন পেঞ্চন বঢ়াই দিয়া হয় তেনেহ'লে কিনো লাভ হ'ব কিয়নো আঠছি বছৰৰ পিছত কিমানজন পেঞ্চনাৰে কিমানজন মানুহে জীয়াই থাকে সেয়েহে যদিহে চৰকাৰে পেঞ্চন সঁচা অৰ্থত বৰাম বৰাম বুলি ভাবি আছে পেঞ্চনাৰক লাভৱান কৰিম বুলি ভাবি আছে তেনেহ'লে পঁয়ষষ্ঠি বছৰ বয়সৰ পৰাই পাঁচ শতাংশ পেঞ্চন বঢ়াব লাগে আৰু আপোনাৰ পঁচাত্তৰ বছৰ বয়সত দহ শতাংশ এনেকৈ আপোনাৰ পাঁচ বছৰ অন্তৰালয়ে পাঁচ পাঁচ বছৰ অন্তৰাল অন্তৰালত আপোনাৰ পাঁচ পাঁচ শতাংশ পাঁচ শতাংশকৈ পেঞ্চন বঢ়াই থাকিব লাগে এতিয়া আন এটা খবৰ দিবলৈ ওলাইছোঁ সেয়া হ'ল হিমাচল প্ৰদেশত এন পি এছৰ ঠাইত অ' পি এছ কৰাত পেঞ্চনাৰসকল লাভান্বিত হৈছে হয় চাৰ্বিতসকল আপোনালোকে জানে যে এন পি এছৰ অধীনত এজন কৰ্মচাৰীয়ে মাত্ৰ এক হাজাৰ টকাৰ পৰা দুহেজাৰ টকাৰ পেঞ্চন লাভ কৰে আৰু যেতিয়া হিমাচল প্ৰদেশত আপোনাৰ এন পি এছৰ ঠাইত অ' পি এছ কৰা হয় তেতিয়া সেই হিমাচল প্ৰদেশৰ পেঞ্চনাৰসকলৰ তেওঁলোকৰ জীৱন ধাৰণৰ মান সলনি হৈ যায় কিয়নো মদন লাল আৰু ৰতন চান্দে তেওঁলোকে এন পি এছৰ অধীনত এক হাজাৰ টকাৰ পৰা দুহেজাৰ টকা পেঞ্চন যি পাইছিল তাৰ পৰিৱৰ্তে এতিয়া তেওঁলোকে পঁয়ত্ৰিছ হাজাৰ টকাৰ আশে পাশে পেঞ্চন পাবলৈ আৰম্ভ কৰিছে আৰু সেয়েহে অ' পি এছ আপোনাৰ এন পি এছতকৈ বহুতো সুবিধাজনক আৰু সেয়েহে হিমাচল প্ৰদেশত পুনৰা পেঞ্চন প্ৰৱৰ্তন হোৱাত পেঞ্চনাৰসকলৰ মুখত হাঁহি বিৰিঙিছে আৰু সেয়েহে সকলোৱে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰক অনুৰোধ জনাইছে যে এন পি এছ কৰ্তন কৰিব লাগে আৰু তাৰ ঠাইত পুনৰা অপিএছ প্ৰৱৰ্তনো কৰিব লাগে এতিয়া আমি আপোনালোকক আন এটা শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ সেয়া হ'ল ডিপাৰ্টমেণ্ট অফ পেঞ্চন এণ্ড পেঞ্চন ৱেলফেয়াৰে তেওঁলোকে এক জাননী প্ৰকাশ কৰি জনাইছে যে পেঞ্চনাৰসকলৰ যিকোনো সমস্যাৰ সেয়া সমাধান কৰাৰ কাৰণে বছৰেকত আপোনাৰ পেঞ্চন আদালতত অনুষ্ঠিত কৰা হয় আৰু সেই পেঞ্চন আদালতত পেঞ্চনাৰসকলৰ সমস্যা যেনে তেওঁলোকে পেঞ্চন কমকৈ লাভ কৰি আছে এৰিয়াৰ কমকৈ লাভ কৰি আছে আৰু অন্যান্য যি সমস্যা আছে সেয়া তেওঁলোকে উপস্থাপন কৰিব পাৰে আৰু তেওঁলোকৰ সমস্যাসমূহ আপোনাৰ পেঞ্চন আদালতৰ জৰিয়তে সমাধান কৰা হয় কিন্তু দেখা যায় যে আপোনাৰ বিভাগে পেঞ্চন আদালতৰ দিন ঘোষণা ঠিকেই কৰে আৰু সেয়া পেঞ্চন আদালতৰ দিন আপোনাৰ মনে মনে সেয়া সমাধান হৈ যায় কিন্তু কোনো পেঞ্চনাৰে সেই দিনৰ কথা গমকে নাপায় আৰু যাৰ ফলত তেওঁলোকে পেঞ্চন আদালতৰ দিনাখন উপস্থিত হৈ তেওঁলোকৰ নিজৰ নিজৰ সমস্যাসমূহ উপস্থাপন কৰিব নোৱাৰে সেয়েহে কেন্দ্ৰীয় চৰকাৰে এক জাননীযোগে জনাইছে যে এতিয়াৰ পৰা পেঞ্চন আদালত অনুষ্ঠিত হ'ব তাৰ ডেটটো ৰাজহুৱা কৰিব লাগিব যাতে সকলো পেঞ্চন আনে সেই ডেটটো জানিব পাৰে আৰু সেই নিৰ্দিষ্ট পেঞ্চন আদালতৰ দিনাখন উপস্থিত হৈ তেওঁলোকৰ পেঞ্চন সম্পৰ্কীয় দৰমহা সম্পৰ্কীয় এৰিয়াৰ সম্পৰ্কীয় আন আন বিভাগীয় সমস্যা সম্পৰ্কীয় যাতে তেওঁলোকে উপস্থাপন কৰি তেওঁলোকে নিজৰ নিজৰ সমাধান পাব পাৰে আৰু এয়া নিশ্চয় পেঞ্চনাসকলৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ যাৰ বাবে নিশ্চয় এটা লাগি দিব এইখিনিতে আমি আন এটা শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ যে ছুপ্ৰিম কোৰ্টে সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত ৰাজ্যলৈ জাননী প্ৰেৰণ কৰি জনাইছে যে যদিহে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বকেয়া দৰমহা পঞ্চন এৰিয়াৰ যদি কিবা পাবলগীয়া আছে বকেয়া কিবা যদি পাবলগীয়া আছে তেনেহ'লে সেয়া ঊনত্ৰিছ ফেব্ৰুৱাৰী বা ঊনত্ৰিছ ফেব্ৰুৱাৰী আগতে সেয়া মোকলাই দিব লাগে হয় আপোনালোকে ঠিকেই শুনিছে যে পেঞ্চনাৰসকলৰ বাবে ভাল খবৰ যে যদিহে কোনো পেঞ্চনাৰৰ কিবা বকেয়া এৰিয়াৰ পেঞ্চন আছে সেয়া তেওঁলোকে ঊনত্ৰিছ ফেব্ৰুৱাৰীৰ ভিতৰত লাভ কৰিব আৰু এই ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে ৰাজ্যসমূহক সেই ঊনত্ৰিছ ফেব্ৰুৱাৰীৰ আগতে সকলো বকেয়াসমূহ মোকলাই দিবলৈ অনুৰোধ জনাইছে এতিয়া আন এটা সেইটো খবৰ দিবলৈ ওলাইছোঁ সেয়া হ'ল দুহেজাৰ ছয়ৰ আগত অৱসৰ গ্ৰহণ কৰা পেঞ্চনাৰৰ পেঞ্চন বাঢ়িব কিয়নো আপোনাৰ দুহেজাৰ ছয়ৰ আগত নিয়ম আছিলে যে তেত্ৰিছ বছৰ আপোনাৰ চাকৰি কাৰ্যকলাপ সম্পাদন কৰিলেহে তেওঁলোকে আপোনাৰ পঞ্চাছ শতাংশ পেঞ্চন পাব পাৰিব কিন্তু আপোনাৰ দুহেজাৰ ছয়ৰ পিছত এই নিয়ম সলনি কৰা হয় তাৰমানে দুহেজাৰ ছয়ৰ পিছত তেত্ৰিছ বছৰ যি আৱশ্যক আছিল সেয়া আপোনাৰ তেত্ৰিছ বছৰ সেয়া কম্পালচাৰী কৰা হোৱা নাছিল আৰু যাৰ ফলত দুহেজাৰ ছয়ৰ আগৰ বহুতো পেঞ্চনাৰে তেওঁলোকে কমকৈ পেঞ্চন লাভ কৰিছিল তেওঁলোকে পঞ্চাছ শতাংশ তেওঁলোকে পেঞ্চন পাবলৈ সক্ষম হোৱা নাছিল আৰু যাৰ ফলত এই দুহেজাৰ ছয়ৰ পাছতে নিয়ম সলনি কৰাৰ ফলত সুপ্ৰিম ক'ৰ্টত বহুতো পেঞ্চনাৰে গৈ তেওঁলোকে এক কেছ ফাইল তৈয়াৰ কৰিছিল যাৰ ফলত সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিছে যে এতিয়াৰ পৰা সকলো পেঞ্চনাৰে দুহেজাৰ ছয়ৰ আগৰ আৰু দুহেজাৰ ছয়ৰ পিছৰ সকলো পেঞ্চনাৰে সমান পৰিমাণে তেওঁলোকে পেঞ্চন পাব আৰু যিসকল দুহেজাৰ ছয়ৰ আগৰ পেঞ্চনাৰে কমকৈ পেঞ্চন লাভ কৰি আছিল তেওঁলোকৰ পেঞ্চনত বেছিক পেট আপোনাৰ বৃদ্ধি কৰা হ'ব আৰু তেওঁলোকে পঞ্চাছ শতাংশ পেঞ্চন পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ নিশ্চয় ভাল খবৰ এতিয়া আন এক শেহতীয়া খবৰ য'ত কেন্দ্ৰীয় চৰকাৰে ন'টিছ আকাৰে জনাইছে যে আপোনালোকক যদিহে কোনো অজ্ঞাত মানুহে কিবা লিংকত যদিহে ক্লিক কৰিব কয় টাচ কৰিব কয় আপোনালোকে লিংকত টাচ নকৰিব আপোনালোকক যদি কোনো অ' টি পি শ্বেয়াৰ কৰিব কয় আপোনালোকে অ' টি পি শ্বেয়াৰ নকৰিব কিয়নো বেংক কৰ্তৃপক্ষৰ ফালৰ পৰা আপোনালোকক ফোন কৰি কেতিয়াও আপোনালোকক অ' টি পি বিচৰা নহয় কোনো লিংকত আপোনালোকে টাচ কৰিব দিয়া নহয় সেয়েহে আপোনালোকে যাতে সাৱধান থাকে আৰু আপোনালোকে যাতে অপৰাধকাৰীৰ পৰা যাতে আপোনালোকে সাৱধানে বাচি থাকিব পাৰে এতিয়া আন শেহতীয়া খবৰ যে আপোনালোকৰ বৰ্তমান মূৰ্গীয়া বানত চাৰি শতাংশ বৃদ্ধি হৈ সেয়া আপোনে আপোনে পঞ্চাছ শতাংশ হৈছেগৈ সন্মুখত লোকসভা নিৰ্বাচনৰ আগে আগে আপোনাৰ মাৰ্চৰ শেষত আপোনালোকৰ আকৌ চাৰি শতাংশ মৰ্গীয়া বান আছে বৃদ্ধি হ'ব যাৰ ফলত আপোনালোকে আকৌ তিনি মাহৰ এৰিয়াৰ পাবলৈ সক্ষম হ'ব আনহাতে লোকসভা নিৰ্বাচনৰ আগত লক্ষ্য ৰাখি আৰু সন্মুখত আপোনাৰ যি বাজেট আছে বাজেটৰ প্ৰতি লক্ষ্য ৰাখি আপোনাৰ ওঠৰ মাহৰ ডি এৰ এৰিয়াৰ টকাখিনি মকলাই দিব পাৰে আনহাতে ফিক্স মেডিকেল এলাউন্সে আপোনাৰ পাঁচ হাজাৰ টকা কৰিবলৈ অনুৰোধ জনোৱা হৈছিল কিন্তু ফিক্স মেডিকেল এলাউন্সৰ তিনি হাজাৰ টকা কৰিবলৈ ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰলৈ কথা হৈছে আৰু আশা কৰাৰ কথা কৈছে যে ফিক্স মেডিকেল এলাউন্স আপোনাৰ তিনি হাজাৰ টকা কৰিব পাৰে